সমাগত পোহৰৰ উৎসৱ দীপাৱলী আৰু আপোনাৰ ঘৰত পোহৰৰ উৎসৱ দীপাৱলীত পোহৰ তুলিবলৈ এইদৰে সাজু হৈছে যোৰহাটৰ নিমাতীৰ ভিতৰসকিলা কমা গাঁৱৰ এইসকল লোক আৰু এয়া আমি দেখুৱাইছোঁ চাকি আৰু এয়া চাকি হ'ল হাতেৰে নিৰ্মাণ কৰা আৰু এইদৰে গাঁওবাসী ব্যস্ত হৈ পৰিছে গাঁওখনৰ যেনিয়ে চোৱা যায় তেনিয়ে এতিয়া জীয়ৰীও হওক লাগিলে বোৱাৰীয়ে হওক কি গাঁৱৰ জ্যেষ্ঠ হওক সকলো ব্যস্ত হৈ পৰিছে চাকি নিৰ্মাণ কৰাত আৰু এয়া খুব সুন্দৰভাৱে হাতেৰে নিৰ্মাণ কৰিছে আৰু এগৰাকী আইতা ব্যস্ত হৈ আছে এইদৰে হাতেৰে নিৰ্মাণ কৰা চাকি আৰু এয়া চাকিয়ে বজাৰত তেনেকৈ বিক্ৰী কৰি নিজৰ পৰিয়ালত পোহপাল দিয়ে আৰু আটাইতকৈ দুখৰ কথা যে যি শিল্প আচলতে মৃৎ শিল্প আটাইতকৈ অসমৰ পুৰণা শিল্প এই শিল্পক জীয়াই ৰাখিবলৈ চৰকাৰে যিদৰে ব্যৱস্থা গ্ৰহণ কৰিব লাগিছিলে তেনেকৈ ব্যৱস্থা গ্ৰহণ কৰা পৰিলক্ষিত হোৱা নাই যিহেতু যোৰহাটৰ এইসকল লোকেও এতিয়া আক্ষেপ কৰি কৰে যে বহু ক্ষেত্ৰত তেওঁলোকে আৰ্থিকভাৱে সাহায্য পোৱা নাইকিয়া বা চৰকাৰী সাহায্য পোৱা নাইকিয়া আমি আইতাচোন যাব চেষ্টা কৰিম এইদৰে আইতাই চাকি নিৰ্মাণ কৰিছে আৰু এয়া চাকি নিৰ্মাণ কৰা চাকি আজি মই কম দিওঁ ষাঠি সত্তৰ বছৰমান হ'ল মই তেতিয়াৰ পৰা নিৰ্মাণ কৰা কেঁচুৱা পৰা কৰা এনেকৈ হাতেৰে কৰিয়ে থাকে থকা হৈছে আৰু এনেকৈ ঘৰত এনেকৈ চলি আছৰ যেন তেনে দুবেলা দুমুঠি খাই চাকি দাম কিমান বাঢ়ে এতিয়া আমাৰ ঘৰৰ পৰা গ'লে চাৰিশ হ'ব এনেই নিজে দিবলৈ গ'লে আঢ়ৈশকৈ দিয়া হয় সত সত আঢ়ৈশকৈ দিয়া হয় দোকানত আমাৰ এইবোৰ সদায় দি থকা দোকান হ'লচেল যায় আৰু দোকানীকো আমি কিবা দিব লাগিব নহয় সেইটো কাৰণেতো আমাৰ আঢ়ৈশকৈ দিয়া হয় হাতেৰে নিৰ্মাণ কৰা হয় দিনটোত আমি এনেকৈ বহি ল'বলৈ পেলাই হয়তো দুশ আঢ়ৈশ হৈ যাবলৈ আছে হয়তো এশও হ'বলৈ আছে সময় নাই পোৱা নাই পোৱা একোৱেই চৰকাৰৰ পিনৰ পৰা পোৱা নাই একো সাহায্য নাই চৰকাৰৰ বিনাবা মানে একো বস্তুৱে পোৱা নাই টকা পইচা পোৱা নাই সাহায্য বুলি পেলাই বা কিবা ঘৰ দুৱাৰ আমাৰ এনেকৈ কৃষি চৃষিৰ এনেকৈ একো বস্তুতে আমাৰ সাহায্য নাই ধেৰ কৰা হ'ল আৰু এইবোৰ কৰিবলৈ বাদ দিয়া হ'লে আৰু চৰকাৰ চকুমুতি দিলে সেইকাৰণে চব এৰি দিলোঁ আৰু এই চাকি নিৰ্মাণ আহিছেনে সুধিবলৈ আহিছে নাই নাই কোনো অহা নাই কোনো নাহে কোনো নাহে আজিলৈকে কোনো সুধিৰে পোৱাহি নাই এইবোৰ কথা এবাৰ কেনেকেনো কৰিছে কেনেকৈ খাইছে সেইবোৰ আজিলৈকে চৰকাৰৰ বিনাৰ পৰা একো অহাও নাই সোধাহিও নাই আৰু ক'বলৈও আৰু ঢেৰ কাগজ পত্ৰ দিলোঁ সেইবোৰ কাগজ পত্ৰ এতিয়া চানা বিস্কুট খাবলৈ মুঠতে দি দিছোঁ তেখেতসকলক চানা বিস্কুট সেইবোৰ চানা টানা দোকানত লৈ পেলাই হাতত লৈ খাব চৰকাৰ দি দিছোঁ নিশ্চয় ক'ব খুব আক্ষেপে কৈছে আচলতে তেওঁলোকে কোনো এতিয়ালৈকে বৰ্তমান কোনো চৰকাৰীভাৱে অনুদান পোৱা নাইকি আচলতে চৰকাৰী আৰু তেখেতক কৈছে যে যিখিনি কাগজ পত্ৰ তেওঁলোকে দিছিলে চৰকাৰক সেইখিনি চানা খাব দিছে আৰু আমি এটা পৰিৱেশ দেখিবলৈ চেষ্টা কৰিম এইটোক হ'ল পেঘালী আৰু পুৰণি পৰম্পৰা আচলতে পেঘালী এইদৰে আচলতে যিখিনি চাকি নিৰ্মাণ কৰে এই কেঁচা চাকি নিৰ্মাণ কৰা হয় নিৰ্মাণ কৰাৰ পিছত এই যি চাকি মোৰ হাতত যি চাকি আছে এই চাকি নিৰ্মাণ কৰাৰ পিছত এই পেঘালীত আচলতে দিয়া হয় পাক ল'বৰ কাৰণে আচলতে যাতে সোনকালে শুকাই বজাৰ বিকিব পাৰে আচলতে ককা ককাই ব্যস্ত হৈ আছে যিটো পৰিয়ালটো খুব সুন্দৰভাৱে ব্যস্ত হৈ আছে কেনেকৈ কৰা হয় পেঘালীত পেঘালীত মানে এইবোৰ প্ৰথম আমি পুৰিব লাগিব শুকাব লাগিব শুকোৱা লোৱাৰ পাছত ভিতৰত কেঁচা পাউন থাকিব পাউন দিব লাগিব পাউন দিয়াৰ পাছত গোবৰ ফুটি দিব লাগিব দিয়াৰ পাছত কেঁচা আকৌ খেৰ দিব লাগিব দি মাটিয়ে লিপিব লাগিব লিপি আকৌ খৰি মাৰি থাকিব লাগিব দুডাল এডালকৈ তেতিয়াহে জুইটো উঠাব পাৰিম অঁ বৰ বেছিকৈ দিলে গোটেইখিনি ফুটি যাব এই দিন হ'ল মোৰ এইবোৰ দিন হ'ল আজো ককা দিনৰ পৰা এইবোৰ আৰু দিন হৈ গ'লে এইবোৰ বেছি বেছি আৰু গা বিষ উঠি গৈছে গৈ নাই নাই একো নাই একো নাই একো নাই এই কৰিলোঁ চব কৰিলোঁ একো নাই দেৱালী বুলি ক'লে বহ কৰিব লাগিব আৰু নহ'লেও আমাৰ এইটোত বাহিৰা আৰু ক'তো নাই নহয় আজি আৰু কৰিবলৈ ক'ত যাম এতিয়া এইটো বয়সত কোণাল'বা হাজিৰা কৰিবলৈ নহয় অঁ অঁ বিকিব লাগিব আৰু নিজে নিব লাগিব চাইকেলত নিজে নিব লাগিব নিদিবগৈ লাগিব নহ'লে উপায় নাই নহয় আকৌ দোকানী ৰৈ থাকিব নহয় নহ'লে কি কৰিম কৰিবলৈ এতিয়া চুৰ কৰিবলৈ গ'লেও এইটো বয়স এটাও মাৰিবহে অঁ বিক্ৰী হ'বই চাকি দোকানে দোকানে দিব লাগিব চাকি বিক্ৰী হ'বই আৰু দেৱালীকেইদিনত খুব চাকি বিকি যায় আৰু সেইকেইদিনতে আৰু দেই আৰু এয়া হ'ল যোৰহাটৰ ককা নিমাঠী ভিতৰকিলাৰ কমাৰ গাঁও আৰু এই খুব আক্ষেপে কৈছে লোকৰ ঘৰত পোহৰ তুলিলৈ যোৱা লোকসকলে নিজৰ ঘৰতকৈ পোহৰ নাইকিয়া সেখানে সরকার দায়িত্ব আছে এই ক্ষেত্রে করণীয় যে এই শিল্পক জিয়ায় রাখবেন মিট শিল্প জিয়ায় রাখবেন আর মিট শিল্পের জড়িত পৰিয়াল আছে তাদের আর্থিকভাবে সকাহ দিয়া আর সাহায্য করা বা সকাহ প্রদান করা সরকার দায়িত্ব যদি আমার এই প্রতিবেদন চাই আছে তাদের আপনাদেরকে কিছু হলেও গুরুত্ব অতিপ্রদান করে এই সকল মিট শিল্প জিয়াই রাখি কিছু সকাল ব্যবস্থা করা গ্রহণ ডি টুয়েন্টি ফোর সর্বশ্রেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰা